সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনি সম্পৰ্কে। মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনিৰ জৰিয়তে HS পাছ আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰা ছাত্ৰসকলক চৰকাৰে বিত্তীয় সাহায্য প্ৰদান কৰিব। এই বিত্তীয় সাহায্যৰ পৰিমাণ কিমান, কোনসকল ছাত্ৰই এই বিত্তীয় সুবিধা লাভ নকৰিব, তাৰ লগতে কি কি ডকুমেণ্টছ লাগিব আৰু মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনিৰ এপ্লাইৰ লাষ্ট ডেট কেতিয়া হয়, ফৰ্মখন তোমালোকে কেনেকৈ লাভ কৰিবা, সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যনৰ তৰফৰ পৰা ইতিমধ্যে সম্পূৰ্ণ গাইডলাইনছখন দিয়া হৈছে। 20 জানুৱাৰীৰ ভিতৰত সমৰ্থ পৰ্টেলৰ জৰিয়তে নিযুত বাবু আঁচনিৰ বাবে এপ্লাই কমপ্লিট কৰিব লাগিব। নিযুত বাবু আঁচনিৰ বাবে ছাত্ৰসকলে অনলাইন কৰিব লাগিব নে অফলাইন কৰিব লাগিব। যিহেতু সমৰ্থ পৰ্টেলৰ কথা ইয়াত কোৱা হৈছে, নিযুত বাবু আঁচনিৰ বাবে ছাত্ৰসকলে অফলাইনত এপ্লাই কৰিব লাগিব। কলেজ বা ইনষ্টিটিউশ্যনসমূহে 20 জানুৱাৰীৰ ভিতৰত ছাত্ৰসমূহৰ সবিশেষ তথ্যখিনি আপলোড কৰিব লাগিব সমৰ্থ পৰ্টেলত। তোমালোকে চোৱা, এইখন হয় এপ্লিকেশ্যন ফৰ্ম। এই এপ্লিকেশ্যন ফৰ্মখন যদি তোমালোকে বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ পৰা ল'ব পাৰিবা। এপ্লিকেশ্যন ফৰ্ম ফৰ UG ফাৰ্ষ্ট ইয়েৰ BA BSc BCom। এতিয়া এই ফৰ্মখন সেইসকল ছাত্ৰই ফিল আপ কৰিব লাগিব যিসকল ছাত্ৰই ইতিমধ্যে HS পাছ কৰিছে, অৰ্থাৎ দ্বাদশ শ্ৰেণী উত্তীৰ্ণ ছাত্ৰসকলে এইখন ফৰ্ম ফিল আপ কৰিব লাগিব। মানে যিসকল ছাত্ৰই ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই আণ্ডাৰগ্ৰেজুৱেট মানে স্নাতক পৰ্যায়ৰ ফাৰ্ষ্ট ছেমত পঢ়ি আছে, মানে BA BSc BComৰ ফাৰ্ষ্ট ছেমত আছে, সেইসকল ছাত্ৰই এই ফৰ্মখন ফিল আপ কৰিব লাগিব। এতিয়া ইয়াত পাৰ্চনেল ইনফৰমেশ্যনখিনি তোমালোকে প্ৰথম দিব লাগিব। প্ৰথম আহিব নেম অফ ষ্টুডেণ্ট, মেৰিটেল ষ্টেটাছ, নেক্সট আহিলে ডেট অফ বাৰ্থ, নেম অফ দ্য ফাদাৰ অৰ মাদাৰ অৰ গাৰ্জেনৰ নাম, ৰিলিজিয়ন তোমালোকৰ, নেক্সট মোবাইল নাম্বাৰ আৰু এড্ৰেছটো তোমালোকে দিব লাগিব। ইয়াত চোৱা, আধাৰ নাম্বাৰ তোমালোকে দিব লাগিব, লগত LAC দিব লাগিব, মানে লেজিছলেটিভ এছেম্বলি কাউন্সিল, মানে তোমালোক কোনটো সমষ্টিৰ ছাত্ৰ হয় সেইটো তোমালোকে দিব লাগিব। যদি তোমালোকৰ কিবা কিবি BK মেৰিট এৱাৰ্ড আছে তেতিয়াহ'লে সেইখিনি তোমালোকে ইয়াত উল্লেখ কৰিব পাৰিবা। নেক্সট আহিলে এডুকেশ্যনেল ডিটেইলছ, তোমালোকৰ শৈক্ষিক যিখিনি অৰ্হতা সেই সম্পৰ্কত ইয়াত ভৰ্তি কৰিব লাগিব। প্ৰথম আহিব নেম অফ দ্য ইনষ্টিটিউশ্যন ফ্ৰম হুইচ পাছ, ক'ৰ পৰা পাছ কৰিছিলা, লাষ্ট এক্সামিনেশ্যন তোমালোকে কোনটো ইয়েৰত পাছ কৰিছা, ৰোল নাম্বাৰ কিমান আছিলে, নেম অফ ইনষ্টিটিউশ্যনেল কাৰেণ্টলি এনৰল ইন, নেক্সট আৰু ক'ত তাৰমানে তোমালোকে পঢ়ি আছা, নেম অফ দ্য ইউনিভাৰ্চিটি আৰু সমৰ্থ এনৰলমেণ্ট নাম্বাৰ। ইয়াত আছে একাউণ্ট নং, IFSC কোড, একাউণ্ট হোল্ডাৰ নেম আৰু বেংক নেম, এইখিনি তোমালোকে দিবা। নেক্সট ছিগনেচাৰ চোৱা, হেড অফ দ্য ইনষ্টিটিউশ্যনৰ ছিগনেচাৰ থাকিব লাগিব আৰু পেৰেণ্টছৰ ছিগনেচাৰ, নেক্সট আহিলে ষ্টুডেণ্টৰ ছিগনেচাৰ। এই তিনিটা ছিগনেচাৰ গুৰুত্বপূৰ্ণ। নেক্সট, যদি তোমালোকে ইতিমধ্যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা, মানে স্নাতক যদি তোমালোক উত্তীৰ্ণ হৈছা, তেতিয়াহ'লে তোমালোকে এইখন ফৰ্ম ফিল আপ কৰিব লাগিব। এই ফৰ্মখনত চোৱা, ফৰ PG ফাৰ্ষ্ট ইয়েৰ MA MSc MCom, মানে তোমালোকে যিসকল ছাত্ৰই ইতিমধ্যে স্নাতক উত্তীৰ্ণ হৈ মাষ্টাৰ্ছ কৰিছা, সেয়া আৰ্টছৰ হওক, ছায়েন্সৰ হওক, কমাৰ্চৰ হওক, তোমালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব। আগৰ ফৰ্মখনৰ সৈতে এইখিনি একেই হয়। ইয়াত প্ৰথম পাৰ্চনেল ইনফৰমেশ্যন আহিব, নেক্সট এডুকেশ্যনেল ডিটেইলছ, নেক্সট বেংক ডিটেইলছ, সেইখিনি তোমালোকে ফিল আপ কৰিব লাগিব। এতিয়া এই স্কিমখন চৰকাৰেনো কিয় গ্ৰহণ কৰিছে, ইয়াৰ উদ্দেশ্যখিনি কি তোমালোকে চোৱা। প্ৰথম হ'ল টু ইনক্ৰিজ এনৰলমেণ্ট অফ মেল ষ্টুডেণ্টছ ফ্ৰম ইকনমিকেলি উইকাৰ ফেমিলিজ ইন হায়াৰ এডুকেশ্যন, thereby improving the overall gross enrollment ratio of the state। অৰ্থাৎ ৰাজ্যখনৰ যিসকল অৰ্থনৈতিকভাৱে পিছপৰা ছাত্ৰ আছে, সেই ছাত্ৰসকলৰ উচ্চ শিক্ষাত নামভৰ্তিকৰণৰ পৰিমাণটো বৃদ্ধি কৰাৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে এই স্কিমখন গ্ৰহণ কৰিছে। দ্বিতীয়তে, ছাত্ৰসকলে যাতে উচ্চ শিক্ষাত নামভৰ্তিকৰণৰ পাছত বিত্তীয় অসুবিধাৰ বাবে ড্ৰপ আউট নহয়, সেই কথাটো নিশ্চিত কৰিবৰ কাৰণেও এই আঁচনিখন গ্ৰহণ কৰা হৈছে। ইয়াৰ লগতে উচ্চ শিক্ষাত ছাত্ৰসকলক প্ৰেৰণা দিবৰ উদ্দেশ্যে আগত ৰাখিও চৰকাৰে এই আঁচনিখন গ্ৰহণ কৰিছে। এই আঁচনিখনৰ ধন কিন্তু ছাত্ৰসকলে তেতিয়াহে লাভ কৰিব যেতিয়া ছাত্ৰসকলে ইনষ্টিটিউশ্যনৰ বা কলেজৰ যিখিনি ৰুল ৰেগুলেশ্যন সেইখিনি মানি চলিব। তাৰ লগতে কোনোবা ছাত্ৰই যদি ড্ৰপ আউট হয় তেতিয়াহ'লে এই আঁচনিৰ ধন লাভ নকৰিব। ইয়াৰ উপৰিও
যদি কলেজত ছাত্ৰসকলে ফেকালিটি বা যিসকল শিক্ষক থাকিব সেই শিক্ষকসকলক বা তাৰ ষ্টাফক যদি কিবা বেয়া ব্যৱহাৰ কৰে বা এবচেণ্ট থাকে তেতিয়াহ'লেও তেওঁলোকে এই আঁচনিৰ ধন লাভ নকৰিব। এনেকুৱা ধৰণৰ বিভিন্ন কিছুমান ক্ৰাইটেৰিয়া আছে যিবিলাক ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত ছাত্ৰসকলে বিশেষ গুৰুত্ব দিয়া উচিত। নিযুত বাবু আঁচনি লাভ কৰিবৰ বাবে যোগ্যতা কি লাগিব? প্ৰথম যোগ্যতাটোৱেই হ'ল যে ছাত্ৰসকলৰ অভিভাৱকৰ যিটো বাৰ্ষিক ইনকাম সেইটো 4 লাখ টকাৰ তলত হ'ব লাগিব আৰু ছাত্ৰসকলে সেইটো কাৰণে ইনকাম চাৰ্টিফিকেট দিব লাগিব। যিসকল ছাত্ৰৰ ইনকাম চাৰ্টিফিকেট নাই তেওঁলোকে কিন্তু ৰেচন কাৰ্ডৰ এটা কপি জেৰক্স কপি দিলেও হ'ব। দ্বিতীয়তে ছাত্ৰসকলে বিশেষভাৱে UG মানে আণ্ডাৰ গ্ৰেজুৱেট বা PG মানে পোষ্ট গ্ৰেজুৱেটৰ যিটো ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লোৱা হ'ব লাগিব। তৃতীয়তে সেইসকল ছাত্ৰইহে এই স্কলাৰশ্বিপৰ বাবে বা এই বিত্তীয় সুবিধাৰ বাবে আবেদন কৰিব পাৰিব যিসকল ছাত্ৰই চৰকাৰী কলেজ বা প্ৰভিন্সিয়েলাইজ স্কুল বা কলেজত পঢ়ি আছে সেইসকল ছাত্ৰইহে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব আৰু ৰেগুলাৰ হ'ব লাগিব। মানে প্ৰাইভেট ষ্টুডেণ্টে বা প্ৰাইভেট স্কুলত পঢ়া ষ্টুডেণ্টে এই আঁচনিৰ বাবে আবেদন কৰিব নোৱাৰিব। এতিয়া নিযুত বাবু আঁচনিৰ জৰিয়তে ছাত্ৰসকলে কিমান টকা লাভ কৰিব? নিযুত বাবু আঁচনিৰ জৰিয়তে আণ্ডাৰ গ্ৰেজুৱেট কৰি থকা মানে স্নাতক পঢ়ি থকা ছাত্ৰই লাভ কৰিব মাহে 1000কৈ টকা আৰু বছৰটোত 10,000 টকা আৰু পোষ্ট গ্ৰেজুৱেশ্যন মানে স্নাতকোত্তৰ কৰি থকা ছাত্ৰসকলে লাভ কৰিব মাহে 2000কৈ টকা আৰু বছৰত 20,000 টকা তেওঁলোকে লাভ কৰিব। আবেদনৰ লগত প্ৰয়োজনীয় নথিপত্ৰসমূহৰ ভিতৰত গুৰুত্বপূৰ্ণ হ'ল ইনকাম চাৰ্টিফিকেট আৰু তাৰ লগতে সেল্ফ ডিক্লাৰেশ্যন। যদি তোমালোকে সেল্ফ ডিক্লাৰেশ্যনখন নিদিয়া তেতিয়াহ'লে তোমালোকে এই আঁচনিৰ সুবিধা লাভ নকৰিবও পাৰা। সেল্ফ ডিক্লাৰেশ্যনত তোমালোকে যদি স্নাতক কৰি আছা তেতিয়াহ'লে তোমালোকে বাণীকান্ত কাকতি বঁটাৰ স্কুটি পোৱা নাই বুলি লিখিব লাগিব আৰু যদি তোমালোকে স্নাতকোত্তৰ কৰি আছা তেতিয়াহ'লে জীৱন প্ৰেৰণা আঁচনিৰ ধন বা সুবিধা তোমালোকে লাভ কৰা নাই বুলি উল্লেখ কৰিব লাগিব। ইয়াৰ লগতে ছাত্ৰসকলে তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিখিনি চাৰ্টিফিকেট মাৰ্কশ্বিট সেইখিনি জমা দিব লাগিব। তাৰ উপৰিও বেংকৰ পাছবুকৰ যিখিনি ডিটেইলছ বা বেংকৰ প্ৰথম পেজটোৰ ফটো তোমালোকে দিব লাগিব। গতিকে এই ডকুমেণ্টছখিনি লৈ তোমালোকে অতি সোনকালে আবেদন কৰা যিহেতু 20 তাৰিখৰ ভিতৰত কলেজ বা ইনষ্টিটিউশ্যনবিলাকে সমৰ্থ এপত এই গোটেই ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। গতিকে কলেজে নিশ্চয় তোমালোকক এটা ডেট বান্ধি দিছে, বহুতত 12 তাৰিখো দিছে আৰু এই ডেট মতে তোমালোকে আবেদন কৰিব লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।